জীবন পিছে কি কথা আজি হৰি হৰ একেলগে যে হৰি আৰু হৰ তোৰো যে কথা নাৰায়ণ মোৰ নামটোহে হৰি হৰ সেইকাৰণে কৈছো হৰি আৰু হৰ একেলগে হ'ব দে হ'ব দে বজাৰৰ পৰা কি কি আনিলি চাওঁ এ কি আৰু আনিম পাচলি একেবাৰে বজাৰত সোমাবই নোৱাৰি বুজিছ জুই চাই দাম মাংস ককি মাছ পিঁয়াজ ককি আলু আৰু পাচলি বজাৰটো সোমাবই নোৱাৰি চজিনা 120 ভেন্দি 50 জিকা 70 মুঠৰ ওপৰত আমাৰ নিচিনা মানুহ হাৱা খোৱাৰ বাহিৰে উপায় নাই বুজিছ তথাপিও তোৰ কিন্তু চেহেৰাটো আগতকৈ ভাল হৈছে তোৰটো অ তই দেখোন খীণাইছ হে ধেত্ৰি কি ক মই সঁচাকৈ খীণাই গৈছো ন নাই অ তোৰ এই চেহেৰাটোক যদি মই খীণোৱা বুলি কওঁ মানুহে মোকেই হাঁহিব অ নাৰায়ণ এই নীলয়দাক কৈ মোৰ এটা কাম কৰি দিবি কি কাম অ নাৰায়ণ মোৰো সাংবাদিক হ'বলৈ বৰ মন যায় অ কিন্তু কি কৰিবি ইমানবাৰ মেট্ৰিকটো দি দিও পাছ কৰিব নোৱাৰিলোঁ ঘৰত সদায় গালি কিমান আৰু দেউতাৰ হোটেলত ভাত খাই থাকিম সেইকাৰণে মই ভাবিছোঁ সাংবাদিক হৈ মই দেশৰ কাৰণে কাম কৰিম মোৰো কিবা এটা কৰিবৰ বৰ মন যায় মই তোৰ কথা বুজি পাওঁ কিন্তু কি কৰিবি চব ভাগ্য বুজিছ ভাগ্য ঠিক আছে তই থাক মই যাওঁ অ নাৰায়ণ মোৰ কথা কিন্তু নাপাহৰিবি
নাপাহৰো দে তোৰ কথা মই নীলম দাই কম নমস্কাৰ মই হৰিহৰ শইকীয়া বৰ্তমান আপোনালোকৰ ওচৰলৈ আহি আছো অলপ সময় আগতে মই নাৰায়ণৰ লগত কথা পাতি লৈছিলো যে নিৰয় দাই মোক এজন সাংবাদিক বনাই ল'ব লাগে আৰু সাংবাদিক হোৱাৰ পিছত মই আপোনালোকৰ অঞ্চললৈ যাম এটা এক্সক্লুচিভ নিউজ ল'বলৈ চাওক বৰুৱা ইটছ এ প্ৰেষ্টিজিয়াছ মেটাৰ ফৰ আছ আই থিংক ইউ উইল ট্ৰাই টু আণ্ডাৰষ্টেণ্ড দিছ দে হেভ ডেপথ বাট দেয়াৰ ইজ ন' এনি এভিডেঞ্চ ইটছ এন এলিগেশ্যন But you can't say that they are the criminal. I can understand your feelings, Mr. Sharma. Our investigation is going on. And one more thing. Ami kono eta tothyo ba praman hoye ami kono dhoroner reporting korbo. We always try to be impartial. Hoytor hodai jore. Aru teoloke jodi kono eta oporad korai na, tetole chintar kono karon nai. Perhaps you are not understanding the fact. আপোনাক মই কেনেকৈ কওঁ যে এই ৰিপৰ্টটোৱে মোৰ পাব্লিক ইমেজত আঘাত হানিছে চাওক মিষ্টাৰ অঞ্জন শৰ্মা আপুনি মোৰ বন্ধু আপোনাৰ পাব্লিক বা পলিটিকেল ইমেজৰ কথা মই জানো আৰু তাক হাৰ্ম কৰাটো মোৰ কোনো ইনটেনশ্যন নাই আৰু এই কেছটোত আপোনালোকৰ কোনোবা মানুহ যে ইনভল্ভ আছিল জনাই নাছিল আই হেভ এ কুৱেশ্যন টু দিজ গাইজ তেওঁলোকৰ মা দেউতা বা ৰিলেটিভসকল যথেষ্ট সম্ভ্ৰান্ত আৰু বিত্তবান আৰু তেওঁলোকে এই স্থিতিটোৰ সৎ ব্যৱহাৰ কৰা উচিত আদাৰৱাইজ দিছ থিং উইল হেপেন এগেইন এণ্ড এগেইন মই বাৰু কি কৰিব পাৰোঁ চাওঁ আৰু আপোনালৈ মোৰ এটা অনুৰোধ আপুনি ল'ৰা ছোৱালীৰ কাৰণে অলপ সময় উলিয়াই সেইটোৱেতো আমাৰ ভুল হ'ল মই আপোনাক বহুদিন আগৰ পৰাই চিনি পাওঁ গাঁৱৰ পৰা গুৱাহাটীলৈ আহি এই অৱস্থা পাবলৈ আপুনি যথেষ্টখিনি সংগ্ৰাম কৰিছে ডেফিনেটলি আই এম প্ৰাউড টু বি ইয়ৰ ফ্ৰেণ্ড কিন্তু টকাই সকলো বস্তু নহয় ইট ইজ দ্য ফেচ টু অভাৰকাম ফ্ৰম দিছ প্ৰব্লেম আৰু আমি আমাৰ উঠি অহা চামক এনেকৈ শেষ হৈ যাব দিব নোৱাৰোঁ আপুনি ঠিকেই কৈছে বৰুৱা দে মাষ্ট বি পানিছড সেইদৰে আমিও পাব লাগে আমি আমাৰ সংস্কৃতিটো সিহঁতক দিব পৰা নাই মই বাৰু আপোনাৰ অনুৰোধটো ৰক্ষা কৰিবলৈ চেষ্টা কৰিম আৰু আপুনিও কথাকেইটাত মন দিব থেংক ইউ বৰুৱা হোৱাট ইউ লাইক টু হেভ টি কফি নাই নাই নালাগে নাই নাই আপুনি মোৰ অফিচলৈ আহি এনেকৈ খালী মুখে যাবনে ৰ'ব জুলীৰ মৃত্যু হ'ল মই কিমানবাৰ কৈছিলো এইবোৰ এৰি পেলা এইবোৰ এৰি পেলা এতিয়া পালি নহয় তই এইবোৰ এৰি পেলা মই চা
এৰি পেলাইছো টিউশন কৰিছো জেনেকেই নহওক টকা মেনেজ কৰিছো হা মেনেজ মাই ফুট তই পাৰিবি মই নোৱাৰো এই ধান্দা নকৰিলে খাম কি হা চা জুলি তোমাক আকৌ কৈছো তই এইবোৰ এৰি পেলা পিছত তোৰ বিপদ হ'ব তেতিয়া কিন্তু তই মোক নকবি এদিন তই পস্তাবি এ যা এইডাল কেপকেপাই নাথাক কোনে যে তাইৰ মূৰত এইবোৰ সোমাই নহয় সেই নীলয় পৱন নে কি সেইডালে হবলা প্ৰেমত পৰিছে বৰ একেবাৰে ডাঙৰ কামটো কৰিছে মই তোক ৰাস্তা দেখুৱাই নিদিয়াহেঁতেন পৰি থাকিলিহেঁতেন মৰি থাকিলিহেঁতেন সেইবাবে মই তোৰ ওচৰত কৃতজ্ঞ কিন্তু এইদৰে মই তোক ধ্বংস হৈ যাব দিব নোৱাৰো জুলি মোৰ কথা চিন্তা কৰিব নালাগে নিজৰ কথা চিন্তা কৰ কি হ'ল তোৰ প্ৰেম প্ৰস্তাৱ এটাকে দিব নোৱাৰিলি দৌৰি পলালি মোৰ কথা শুন সিও একেই মৰ্দৰ জাত সুবিধাবাদী চুপ তেওঁৰ বিষয়ে তই এষাৰো নকবি হ'ব দে নকওঁ জানো কিবা যাদু কৰিলে শুন শুনি যা মই আৰু কালিৰ পৰা তোৰ লগত নাথাকো তই য'তে মৰ ত'তে মৰ ভাল কথা শুনি সুখ পালো বিদায় মইতো আজিৰ পৰাই তোৰ লগত নাথাকো ৰিলেশ্যনশ্বিপ কাট আপ কাষ্টমাৰ ৰৈ আছে আপুনি একেবাৰে চিন্তা নকৰিব আপুনি বিচৰা বস্তু ইয়াতে পাই যাব আৰে ঘোষ বাবু কি খবৰ অতদিন পৰে কি ইদিকে ৰাস্তা ভুলি গৈছে বলছো তো কোনে ভুলে যাব অসম্ভৱ আচ্ছা এই যে নীলয় বাবু সাংবাদিক মানুষ ছোৱালী এনেকুৱা কাৰোবাৰ ঘৰ এখনৰ বাবেহে যেন তাই উপযুক্ত কি চাইছে বহা কি হ'ল নবহিলে যে প্লিজ প্লিজ আপোনাক কেনেকৈ ভাল লাগিছে কি ক'লে
আপোনাৰ নামটো বৰ ধুনীয়া, জোনালী, বৰ সুন্দৰ নাম। বস, নামটো মই ধুনীয়া নহয়। নাই নাই, মোৰ কথাৰ অৰ্থ এইটো নাছিল। জোনালী নাম চাই আপুনি আচৰিত মানুহ দেই। এইটো কি চিন্তা কৰিছে আপুনি? নাই নাই, একো চিন্তা কৰা নাই। নহয়, আপুনি কিবা ভাবিছে? আপুনি ভাবিছে চাগে এই মক্কেলটো ক'ৰ পৰা আহিল। আপোনাক এটা কথা সোধো, আপোনাৰ ঘৰ ক'ত আৰু ইয়ালৈ কিয় আহিল? নীলয় বাবু, মানুহে আমাক বেশ্যা বুলি কয় আৰু বেশ্যা গ্ৰাহকে এইবোৰ প্ৰশ্ন নকৰে। কিয় জানেনে? আমাৰ সমাজ নাই বাবে। এইবোৰ প্ৰশ্ন কৰি অযথা সময় নষ্ট নকৰিব। কিয় নকৰিম? আপুনি ইয়ালৈ আহি পাইছে কি? মই ইয়ালৈ আহি কি পাইছো বা কি হেৰুৱাইছো তাৰ খতিয়ান মোৰ ওচৰত নাই। বাৰু এটা কথা কওকচোন, আপুনি ইয়ালৈ আহি কি পাইছে? মই শুনক নীলয় বাবু, আপুনি বা আন কোনোৱে আমাক ইয়াৰ পৰা উদ্ধাৰ কৰিব নোৱাৰে। কাৰণ আমি যে ইয়াত নিজ ইচ্ছাৰে আহোঁ। আপোনালোকৰ দৰে মানুহে জনাৰ পাছতো জানিও নজনাৰ ভাওজুৰি ইয়াৰ পৰা আঁতৰি যায়। হয়তো আপুনিও যাব। যদি মই ইয়াৰ পৰা নাযাওঁ? আপুনি যাব নীলয় বাবু, কাৰণ আপুনি গাঁৱত থকা মোৰ মা দেউতাক চাব নোৱাৰে, মোৰ ভাইটোক চাব নোৱাৰে, মোক কৰ্মসংস্থাপন দিব নোৱাৰে, হয়তো মোক ৰক্ষিতা হিচাপে ৰাখিব পাৰে। মোৰ মা দেউতা ভাইটোৱে মোক মহানগৰীত চাকৰি পোৱা বুলি ভাবে। মোৰ দেহ বিক্ৰীৰ টকাৰে মোৰ ভাইটোক মই ডাক্তৰ বনাম। হয়তো সিও এদিনা মোৰ পৰা আঁতৰি যাব, যিদিনা জানিব সি মোক বেচা বুলি। কিয় জানে? আপুনিও যাব, সকলোৱে যাব, কাৰণ আমাৰ যে কোনো সমাজ নাই। জীবন